নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ। চেক দ্য লেডিজ। বন্ধুসকল, ভিডিওটো আৰম্ভ নোহোৱাৰ আগতে কৈ দিওঁ যে এই ভিডিওটো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনোৱা হৈছে। অলপমান ধেমালি কৰিব নোৱাৰা হৈছে, অলপমান জমনি কৰিব নোৱাৰা হৈছে, সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নোলোৱা। চোৱা বন্ধু বান্ধৱীসকল, এটা বহুত ছিৰিয়াছ কথা আছে তোমালোকৰ লগত। বন্ধু বান্ধৱীসকল, তোমালোকে নিশ্চয় জানা যে এটা ডাইলগ মই মোৰ প্ৰত্যেকটা ভিডিঅ'তে মাৰোঁ, আৰু সেইটো হ'ল যে কাৰোবাৰ যদি ভিডিঅ' ৰিলেটেড কিবা প্ৰব্লেম থাকে তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলে হ'ল, লিংক ডিছক্ৰিপশ্যনত আছে। যি দেখিছোঁ বহুতে এইটো ডাইলগ অলপমান জোখতকৈ বেছি ছিৰিয়াছলি লৈ আছে। বন্ধু বান্ধৱীসকল, ভিডিঅ' বনাই কিনে ইউটিউবত আপলোড দিওঁহে লগালগ ইনষ্টাগ্ৰামত মেছেজ আহে যে ভাই ভিডিঅ'টো ডিলিট কৰা, সেইটো মোৰ ছিষ্টাৰ হয়, সেইটো মোৰ ভাইটি হয়, তেওঁলোকে ভুলতে কৰিছে, এইবিলাক ভুলতে কৰিছে। মানে এতিয়া মানুহবিলাকে মক্কেলামিও ভুলতে কৰে। বন্ধু বান্ধৱীসকল, তোমালোকে মোক এটা কথা কোৱা, যদি এনেকুৱাই চলি থাকে তেতিয়াহ'লে মই ইউটিউব কেনেকৈ চলাম? যি এটা কষ্ট কৰি ভিডিঅ' বনাই এডিট কৰি কিনে আপলোড দিম, এজনে ক'ব যে দাদা ভিডিঅ'টো ডিলিট কৰা, আমাৰ প্ৰব্লেম হৈছে, আমি মক্কেল আমি ভুলতে কৰিছোঁ। তোমালোকে যদি ভাল কৰি মোৰ ইউটিউব চেনেলটো চেক কৰা তেতিয়াহ'লে দেখা পাবা যে ৰিচেণ্টলি মই দুটা ভিডিঅ' ডিলিট কৰিছোঁ এইবিলাক মেছেজৰ কাৰণে। কাৰণ বন্ধুসকল, ময়ো নিবিচাৰোঁ যে কাৰোবাৰ মনটো বেয়া লাগে মোৰ ভিডিঅ' চাই কিনে, সেইকাৰণে চৰি বন্ধুসকল, এনেকুৱা হৈ থাকিলে মই ইউটিউব চেনেল চলাব নোৱাৰোঁ। সেইকাৰণে আজিৰ পৰা, এই মুহূৰ্তটোৰ পৰা মই ভিডিঅ'ত এইটো ডাইলগ নামাৰোঁ আৰু মই ভিডিঅ' ডিলিট নকৰোঁ। আৰু মক্কেলামি কৰি ভিডিঅ' বনাওঁ কিয় যদি ৰোষ কৰিলে বেয়াই পাওঁ? সেইকাৰণে মক্কেলামি ভিডিঅ' বনোৱাবিলাকক মই অকল এটা কথাই ক'ম যে তোমালোকে মক্কেলামি বন্ধ কৰা, মই ভিডিঅ' বন্ধ নকৰোঁ, মানে নেক্সটবাৰৰ পৰা ভিডিঅ' ডিলিট নকৰোঁ। সেইটো বেলেগ কথা, যদি পাছত তোমালোকৰ জোখতকৈ বেছি প্ৰব্লেম হয় সেই ভিডিঅ'টোৰ পৰা তেতিয়াহ'লে পাছত এডিট কৰি মই সেই ভিডিঅ'টো ব্লাৰ কৰি দিম, কিন্তু মই ভিডিঅ' ডিলিট নকৰোঁ, মোৰ পৰা সেইটো এক্সপেক্ট নকৰোঁ। আৰু বন্ধু বান্ধৱীসকল, এইটো কথা মক্কেলবিলাকে ক'ত বুজি পাব যে এটা ভিডিঅ' বনাই কিনে এডিট কৰি কিনে আপলোড কৰাটো কিমান কষ্ট? এতিয়া যে বন্ধুসকল, ৰিচেণ্টলি মই তোমালোকৰ আগত কথাখিনি কৈ আছোঁ, যোনখিনি বৰ্তমান মই কৈ আছোঁ, তোমালোকে যদি বিশ্বাস কৰা, ইয়াৰ এই ডাইলগটোৱে মই, এই কথাখিনিয়ে মই 10 বাৰমান আগতে কৈ থৈ দিছোঁ। এইটো সম্ভৱ পাৰ্ফেক্ট ক্লিপ, সেইকাৰণে মই আপলোড দিছোঁ। আশা কৰিছোঁ নিশ্চয় তোমালোকে বুজি পাইছা সেইখিনি। মানে বিশেষকৈ মক্কেলবিলাকক কৈছোঁ, যোনবিলাকে শেষত ইনষ্টাগ্ৰামত আহি কিনে মোক কয় যে ভিডিঅ' ডিলিট কৰা দাদা, আমাৰ ভুলতে হৈ গ'ল, ভুলতে আমি টাইপ লাই হিলে হিলে নাচিছিলোঁ, ভাই ভিডিঅ' ডিলিট নকৰোঁ, লাগলি মুখখন ব্লাৰ কৰিম, সেইখিনিয়ে। বুজিছোঁ বুজিছোঁ, বহুত পেক পেক কৰিলোঁ। তেতিয়াহ'লে বলা এইবিলাক কথাৰ পৰা ছাইডত যাওঁ আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। স্কৰ্দাই বৰষাবাগ ইনষ্টাগ্ৰামত হেল্ল' কৈ কিনেই পতাই ল'লে। তেতিয়াহ'লে ল'ৰা জনগোষ্ঠী, তোমালোকে নিজৰ এক ছেকেণ্ডো ৱেষ্ট নকৰি নিজৰ নিজৰ চেলিব্ৰিটি ক্ৰাছবিলাকক ইনষ্টাগ্ৰামত মেছেজ দিয়া, মই এটা আশাৰ কিৰণ দেখা পাইছোঁ। সকলোৱে এবাৰ এবাৰ নিজৰ ভাগ্য পৰীক্ষা কৰা, কি ঠিক তোমালোকৰো ভাগ্য বনি যাব পাৰে। এইখিনিতে মোৰ ফালৰ পৰা বৰষাবাগ আৰু ভাস্কৰ দাক বহুত বহুত কংগ্ৰেচুলেশ্যনছ। ইয়ে আমাৰ ঘৰ হে, ইয়ে মেহু, और ये मैं बेन मोबाइल टिप रहा है। হিংসাৰ চৰ আছিল, নাজানো কিয় মোৰে গাল বিষাই গৈছে বে। হয় ভাই, কি দৰকাৰ আছিল এই মক্কেলামিটো কৰাৰ? আৰু জনমত কেতিয়াও এনেকুৱা নকৰো। এইকেইটা মোৰ ফ্ৰেণ্ড, ইয়াতে আমি লাইন মাৰি আছো, লগতে এণ্ডও মাৰি আছো। বহুত ভাল কথা ন, বহুত ভাল কাম কৰি আছা। ভাই বিদ্যা কৈছো, আজিহে গম পালো যে ছোৱালীও লাইন মাৰে। কিন্তু দাদা কিয়? কাৰণ ভাই মোকতো কোনো ছোৱালী লাইন মাৰি পোৱা নাই ন। দাদা তেনেকুৱা চেহেৰাও হ'ব লাগিব ন। মাক বাপেকে ইমান আশা কৰি ছোৱালীজনী স্কুললৈ পঠায় যে আমাৰ আপি স্কুল যাব, ভালকে পঢ়া শুনা কৰিব, আমাৰ নাম কৰিব, কিন্তু ছোৱালী স্কুললৈ যায় কি কৰি আছে? আমি লাইন মাৰি আছো। এই আকাশ, এই পৃথিৱী, তুমি আৰু মই, জানমণি তুমি পান্ধিলা কন্ট্ৰল। এনেকুৱা কেনেকুৱা ধৰণৰ কপোল আছে বে এই পৃথিৱী! আৰে ভাই তাই পাতা নাই, তুমি হাগিছা, মানে আঙুলিৰে গোলাৰিছা, আৰু সেই আঙুলিৰে তাইৰ নাকটোতো লগাইছা আৰু নিজৰ নাকতো লগাইছা, সেইকাৰণে গোন্ধ পাইছা। তাৰ বাহিৰেনো কি ক'ম, বেলেগ ক'ব কাৰণে ভাষাই নাই। ভাই
मारो मारो मुझे मारो मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो बेलेक टैलेंटेड स्वाली न होय भाई मास्कर भीतर नकल कुने लुकाय नेबे বন্ধু হকল মই এটা কথা ভাবি ভাবি কনফিউজ হৈছো মাস্কৰ ভিতৰত নকল অনা তো আনিছে বাৰু তাতে মই একো নকও কিন্তু মই এটা কথা ভাবি ভাবি কনফিউজ হৈছো যে নকল কেনেকে করিলে হয় দাদা কৰিব নোৱাৰা কাৰণে তো ধৰত পৰিছে পঢ়াৰ সময়ত পঢ়িব এৰি চেনি খাই থাকিলে এনেকা গতি হবই একো ডাঙৰ কথা নহয় হে কাৰণে বাবু মাইনা হুন ভালকে পঢ়া এই নকল সকল ঠাণ্ডা বাদ দিয়া এবার তো মাইনা তুমি 100% এক্সফেল আর তুমি পরীক্ষা দিব নোৱাৰা আৰু যদি নেক্সট বাৰো এক্সফেল হ'ব ইচ্ছা নাই তেতিয়া হলে ভালকে পঢ়া চেনি তেনি পাছত খাব পাৰিবা তেতিয়া হলে বন্ধুসকল ভিডিওটো আজি এখানে খামনি মাৰিছো আৰু যদি ভিডিওটো চাই ভাল পালা তেতিয়া হলে ভিডিওটো লাইক কৰি যাব একদম এনে পাৰিবা আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি যাবাই সাবস্ক্রাইবটো কৰিবা কাৰণ আমি 30,000 সাবস্ক্রাইবাৰ ক্ৰছ কৰিব ওলাইছো মানে পাম আৰু 30,000 সাবস্ক্রাইবাৰ হ'ব আৰু মাৰ্চৰ 30 তাৰিখৰ আগত যাতে তোমালোকে কমপ্লিট কৰি দিয়া এইটো মোৰ বহুত ডাঙৰ ড্ৰিম বা ড্ৰিম আৰু কিয় পাছত কম 30 তাৰিখৰ পাছত কম সো এইখিনি সো আশা কৰিছো তোমালোকে নিশ্চয় সাবস্ক্রাইব কৰিবা আৰু কাষত যে থকা সেই বেল আইকনটো আছে ন এইটো ক্লিক কৰি অলত সেট কৰি দিবা তেতিয়াহে মই যদি ভিডিও আপলোড দিওঁ তোমালোকে পোনপ্ৰথমে প্ৰথমভাৱে চাবলৈ পাবা সো বন্ধুসকল বাই বাই ষ্টে টিউন সাবস্ক্রাইব টু নাদা বয় জয় অসম পদে পদা